নগাঁও টিৰৰ টিকট সহ দুজন ব্যৱসায়ী গ্ৰেপ্তাৰ। হৈবৰগাঁও আৰক্ষীয়ে অভিযান চলাই এটা টিৰৰ ঘাটি উৎখাত কৰাৰ লগতে দুজন টিৰৰ ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। হৈবৰগাঁও আৰক্ষী চকীৰ অন্তৰ্গত শান্তিপুৰৰ পৰা ডেনিছ বাছফৰ আৰু সুশান্ত পাল নামৰ দুজন টিৰৰ ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰে। ধৃত যুৱক দুজনৰ পৰা আৰক্ষীয়ে টিৰৰ ব্যৱসায়ত ব্যৱহৃত কিছু নথি পত্ৰ জব্দ কৰাৰ লগতে তিনিটা মোবাইল ফোন উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ধৃত টিৰ ব্যৱসায়ী দুজনে দীৰ্ঘদিন ধৰি শান্তিপুৰ অঞ্চলত টিৰৰ এক ৰমৰমীয়া ব্যৱসায় চলাই আহিছিল। টিৰ খেল খেলি বহু লোক সৰ্বশান্ত হৈছে। আপুনি গেষ্ট্ৰিক গেষ্ট্ৰিক আলচাৰ লিভাৰত চৰ্বি পাইলছ ভোক নলগা পেটৰ বিষ বুকুৰ জ্বলাপোৰা টেঙা উগাৰ পেটত বুটবুট শব্দ কৰা পেট ফুলা বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।